ৰাজ্যৰ আৰক্ষী প্ৰশাসনত ৰদ-বদল যোৰহাটৰ এছপি মোহনলাল মিনাক বঙাইগাঁওলৈ বদলি বঙাইগাঁওৰ এছপি স্বপ্ননীল নাথক বৰপেটালৈ বদলি গোৱালপাৰাৰ এছপি ভি ভি ৰাকেশ ৰেড্ডীক ডিব্ৰুগড়লৈ বদলি কামৰূপৰ এছপি হিতেশ চন্দ্ৰ ৰয়ক ধেমাজিলৈ বদলি ধেমাজিৰ ৰঞ্জন ভূঞা কামৰূপৰ এছপি হিচাপে বদলি গুৱাহাটী ইষ্টৰ ডিচিপি অক্ষত গাৰ্গক ৰেলৱেৰ এছপিৰ দায়িত্ব ডিচিপি ইষ্টৰ দায়িত্ব দিছে শদিয়াৰ এছপি মৃণাল ডেকাক ডিব্ৰুগড়ৰ এছপি শেতাংগ মিশ্ৰক যোৰহাটলৈ বদলি তামোলপুৰৰ এছপি পংকজ যাদৱক বৰপেটালৈ বদলি ষোল্ল নং এ পি বি এনৰ অধিনায়ক অৰ্ণৱ ডেকাক বদলি অৰ্ণৱ ডেকাক সোতৰ নং এ পি বি এনৰ অধিনায়কৰ দায়িত্ব বৰপেটাৰ এছ পি অমিতাভ সিনহাক এ আই জি পি এডমিন হিচাপে বদলি